আসানী এক্সপ্ৰেছেৰে ৰাজধানীলৈ অমৃত কলহ পুৱা গুৱাহাটী ষ্টেচনৰ পৰা প্ৰেৰণ কৰা হৈছে 270টাকৈ কলহ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফ্লেগ অফ কৰে কলহ যাত্ৰাৰ দিল্লীৰ অভিত উদ্যানত ব্যৱহাৰ কৰা হ'ব অসমৰ মাটি সংগৃহীত আন 270টাকৈ কলহ নিয়া হ'ব গহপুৰলৈ কনকলতা বিশ্ববিদ্যালয়ত নিৰ্মাণত ব্যৱহাৰ কৰা হ'ব এই মাটিখিনি আৰু কাইলৈ দুপৰীয়া দিল্লী পাবগৈ অসমৰ এই কলহৰ মাটি ইতিমধ্যে ৰাজধানী এক্সপ্ৰেছেৰে দিল্লীলৈ প্ৰেৰণ কৰা হৈছে অসমৰ অমৃত কলহ দিল্লীত নিৰ্মাণ হ'ব লগা অমৃত উদ্যানত ব্যৱহাৰ কৰা হ'ব 270টাকৈ কলহৰ মাটি ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফ্লেগ অফ কৰিছে এই কলহ যাত্ৰাত দিল্লীত অমৃত উদ্যানত ব্যৱহাৰ কৰা হ'ব অসমৰ মাটি আৰু সংগৃহীত আন 270টা কলহ নিয়া হ'ব গহপুৰলৈ কনকলতা বিশ্ববিদ্যালয় নিৰ্মাণত ব্যৱহাৰ কৰা হ'ব এই মাটিখিনি কাইলৈ দুপৰীয়া দিল্লী পাবগৈ অসমৰ অমৃত কলহৰ এই মাটি সত্তৰজন অমৃত কলহ যাত্ৰী নতুন দিল্লীলৈ ৰাওনা হৈছে যোৱাকালি আনুষ্ঠানিকভাৱে অসমৰ ৰাজ্যপাল ডাঙৰীয়াই অমৃত কলহ যাত্ৰীসকলক শুভেচ্ছা আৰু বিদায় সম্ভাষণ জনাইছিলে আমি আজি গুৱাহাটী ৰেলৱে ষ্টেচনত উপস্থিত হৈ অমৃত কলহ যাত্ৰীসকলক বিদায় জনালোঁ শুভেচ্ছা জনালোঁ অহা 31 তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতিত অসমৰ পবিত্ৰ ভূমিসমূহে অমৃত বাটিকাত নিৰ্মাণৰ বাবে ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা অহা ভূমিৰ সৈতে সংলগ্ন হ'ব আৰু এই পবিত্ৰ কামত অসমৰ এই পবিত্ৰ মাটি ব্যৱহাৰ কৰা হ'ব আজি মই যাত্ৰীসকলক বা অসমৰ বিভিন্ন ব্লকৰ পৰা অহা যুৱক যুৱতীসকলক ব্যক্তিগতভাৱে সাক্ষাৎ কৰিলোঁ আৰু তেওঁলোকক অভিনন্দন জনালোঁ পুনৰ এবাৰ অসমবাসী ৰাইজক এই অমৃত কলহ যাত্ৰা সফল কৰি তোলাৰ বাবে মই আন্তৰিক কৃতজ্ঞতা জনাইছোঁ নতুন দিল্লীত অমৃত বাটিকা নিৰ্মাণ কাম আৰম্ভ হোৱাৰ পিছত আমি এটা ভাল দিনত অসমত থকা অমৃত কলহসমূহ আমি গহপুৰলৈ লৈ যাম আৰু গহপুৰতো একেধৰণে কনকলতা বৰুৱা ৰাজ্যিক বিশ্ববিদ্যালয় নিৰ্মাণৰ কাম হাতত ল'ম আজি এই অমৃত কলহ যাত্ৰীসকলৰ লগত আমাৰ স্বাস্থ্য সম্পৰ্কীয় বিভিন্ন ডক্টৰ অসম পুলিচৰ অফিচাৰ আৰু আমাৰ টীম লিডাৰসকলো গৈছে যাতে ৰাস্তাত তেওঁলোকে কোনেও অসুবিধাত নপৰে অহাকালি দুপৰীয়া তেওঁলোক নতুন দিল্লীত উপস্থিত হ'ব ৰাজ্যৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰা আৰু নতুন দিল্লীত থকা প্ৰৱাসী অসমীয়াসকলে এই অমৃত কলহ যাত্ৰীসকলক আদৰণি জনাব তাৰ পৰা তেওঁলোক নিৰ্দিষ্ট স্থানলৈ যাত্ৰা কৰিব 31 তাৰিখে কেন্দ্ৰীয় অনুষ্ঠানত যোগদান কৰাৰ পিছত 1 আৰু 2 তাৰিখে 2টা দলত বিভক্ত হৈ তেখেতসকল অসমলৈ উভতি আহিব।